আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটি হ'ল পৃথিৱীৰ পৰা সূৰ্যৰ গড় দূৰত্ব কিমান? উত্তৰটো হ'ল 14.96 কোটি কিলোমিটাৰ। ঠিক আছে, নেক্সট প্ৰশ্নটিলৈ যাওঁ। 2 নম্বৰ প্ৰশ্নটি হ'ল পৃথিৱীৰ শীতলতম ঠাইখনৰ নাম কি? ইয়াৰ উত্তৰটি হ'ল ভূস্তৰ ষ্টেচন। ঠিক আছে, নেক্সট প্ৰশ্নলৈ যাওঁ। 3 নম্বৰ প্ৰশ্নটি হ'ল সৌৰজগতৰ কোনটো গ্ৰহৰ উপগ্ৰহ 14টা? ইয়াৰ উত্তৰটি হ'ল নেপচুন। ঠিক আছে, নেক্সট আমি 4 নম্বৰ প্ৰশ্নলৈ যাওঁ। 4 নম্বৰ প্ৰশ্নটি হ'ল মহাকাশৰ আটাইতকৈ উজ্জ্বল নক্ষত্ৰটো কি? ইয়াৰ উত্তৰটি হ'ল সূৰ্য। ঠিক আছে, নেক্সট আমি 5 নম্বৰ প্ৰশ্নলৈ যাওঁ। 5 নম্বৰ প্ৰশ্নটি আমাক কি দিছে? কোন দুটা গ্ৰহৰ উপগ্ৰহ নাই? ঠিক আছে, ইয়াৰ উত্তৰটি হ'ল বুধ আৰু শুক্ৰ গ্ৰহ। ঠিক আছে, নেক্সট আমি 6 নম্বৰ প্ৰশ্নটিলৈ যাওঁ। 6 নম্বৰ প্ৰশ্নটি কি দিছে? পৃথিৱীৰ আটাইতকৈ ওচৰত থকা গ্ৰহটোৰ নাম কি? ইয়াৰ উত্তৰটি হ'ল শুক্ৰ গ্ৰহ। ঠিক আছে, নেক্সট প্ৰশ্নটিলৈ যাওঁ। 7 নম্বৰ প্ৰশ্নটি হ'ল সূৰ্য আৰু পৃথিৱীৰ মাজৰ দূৰত্ব কোন মাহত কম হয়? ইয়াৰ উত্তৰটি হ'ল জানুৱাৰী মাহত। দেন আমি নেক্সট কুৱেশ্যনলৈ যাওঁ। 8 নম্বৰ কুৱেশ্যনটি হ'ল বছৰৰ আটাইতকৈ ছুটি দিন কোনটো? ইয়াৰ উত্তৰটি হ'ল 22 ডিচেম্বৰ। ঠিক আছে, নেক্সট কুৱেশ্যনলৈ যাওঁ। আমাৰ 9 নম্বৰ প্ৰশ্নটি হ'ল বছৰৰ আটাইতকৈ দীঘল দিন কোনটো? ইয়াৰ উত্তৰটি হ'ল 21 জুন। ঠিক আছে, দেন আমি নেক্সট কুৱেশ্যনলৈ যাওঁ। আমাৰ 10 নম্বৰ প্ৰশ্নটি হ'ল যিটো আমাৰ আজিৰ ভিডিঅ'ৰ একেবাৰে লাষ্ট প্ৰশ্ন। ঠিক আছে, পৃথিৱীৰ মুঠ মাটিকালি কিমান? ইয়াৰ উত্তৰটি হ'ল 149 নিযুত বৰ্গ কিলোমিটাৰ। ঠিক আছে, আজি মই 10টা প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ। কোনে কিমানটা প্ৰশ্নৰ উত্তৰ শুদ্ধকৈ দিলে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ধন্যবাদ, জয় অসম।